প্ৰশ্নৰ বিনিময়ত ডাঙৰ উপহাৰ লোৱা নাছিল মহুৱা মৈত্ৰয়ে। এখন স্কাৰ্প, এটা লিপষ্টিক আৰু কাজলহে উপহাৰ দিছিল হীৰানন্দিনীয়ে। প্ৰশ্ন নকৰিবলৈহে মহুৱাক টকাৰ অফাৰ দিছিল আদানীয়ে। টকাৰ বিনিময়ত প্ৰশ্নৰ অভিযোগত অভিযুক্ত মহুৱা মৈত্ৰয়ে আনিছে বিপৰীত অভিযোগ। মহুৱা মৈত্ৰৰ দাবী, আদানীৰ বিৰুদ্ধে প্ৰশ্ন কৰিবলৈ মই কোনো ডাঙৰ উপহাৰ গ্ৰহণ কৰা নাছিলোঁ। বিপৰীতে প্ৰশ্ন নকৰিবলৈহে মোক টকাৰ অফাৰ দিছিল আদানীয়ে। সংসদত আদানীৰ বিৰুদ্ধে প্ৰশ্ন কৰিবলৈ তৃণমূল কংগ্ৰেছৰ সাংসদ মহুৱা মৈত্ৰয়ে টকা লোৱাৰ অভিযোগ আনিছিল বিজেপি সাংসদ নিশিকান্ত দুবেই। ব্যৱসায়ী দৰ্শন হীৰানন্দিনীৰ পৰা বৃহৎ উপহাৰ গ্ৰহণ কৰাৰ অভিযোগ আনিছিল নিশিকান্ত দুবেই। আনকি দৰ্শন হীৰানন্দিনীয়ে সংসদৰ ৱেবছাইটত নিজেই প্ৰশ্ন উত্থাপন কৰিব পৰাকৈ মহুৱা মৈত্ৰয়ে লগ ইন আই ডি প্ৰদান কৰা বুলিও উত্থাপন কৰা হৈছিল অভিযোগ। অভিযোগক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতেই এইবাৰ বিপৰীত অভিযোগ আনিছে সাংসদ মহুৱা মৈত্ৰয়ে। মহুৱা মৈত্ৰৰ দাবী, আদানীৰ বিৰুদ্ধে প্ৰশ্ন কৰিবলৈ মই দৰ্শন হীৰানন্দিনীৰ পৰা কোনো ডাঙৰ উপহাৰ গ্ৰহণ কৰা নাছিলোঁ। ইণ্ডিয়া টুডেৰ এক সাক্ষাৎকাৰত মহুৱা মৈত্ৰয়ে কয়, বিগত তিনিটা বছৰত দুজন সাংসদৰ জৰিয়তে গৌতম আদানীয়ে মোক দুবাৰকৈ যোগাযোগ কৰিছিল। তেওঁলোকৰ লগত আলোচনাত মিলিত হ'বলৈ মোক দিয়া হৈছিল প্ৰস্তাৱ, কিন্তু মই তাক প্ৰত্যাখ্যান কৰিছিলোঁ। ইয়াৰ পৰা স্পষ্ট যে প্ৰশ্ন নকৰিবলৈ তেওঁ মোক টকাৰ অফাৰ কৰিব বিচাৰিছিল। সিমানেই নহয়, এটা মেছেজৰ কথাৰে মহুৱা মৈত্ৰয়ে কয়, বিগত সপ্তাহত মোক পুনৰবাৰ মৌন হৈ ৰ'বলৈ প্ৰস্তাৱ দিয়া হৈছিল। নিৰ্বাচন শেষ হোৱালৈকে মোক মৌন হৈ ৰ'বলৈ কোৱা হৈছিল আৰু আদানীৰ বিৰুদ্ধে মাত মাতিলেও প্ৰধানমন্ত্ৰীৰ নাম নল'বলৈ প্ৰস্তাৱ দিয়া হৈছিল। আনফালে ইণ্ডিয়ান এক্সপ্ৰেছক দিয়া সাক্ষাৎকাৰত দৰ্শন হীৰানন্দিনীক সংসদীয় লগ ইন আই ডি প্ৰদানৰ কথা স্বীকাৰ কৰিছে মহুৱা মৈত্ৰয়ে। মহুৱা মৈত্ৰয়ে কয়, হীৰানন্দিনীৰ কাৰ্যালয়ৰ এজন কৰ্মচাৰীয়ে প্ৰশ্ন আপলোড কৰিবৰ বাবেহে মই লগ ইন আই ডি প্ৰদান কৰিছিলোঁ, কিন্তু যেতিয়া এটা প্ৰশ্ন আপলোড কৰা হয় তেতিয়া ফোনত অ' টি পি আহে, অৰ্থাৎ মই নজনাকৈ কোনেও মোৰ হৈ ৱেবছাইটত প্ৰশ্ন আপলোড কৰিব পৰা নাছিল। আনফালে দৰ্শন হীৰানন্দিনীৰ পৰা বৃহৎ উপহাৰ লাভ কৰাৰ অভিযোগ সন্দৰ্ভতো মন্তব্য কৰিছে মহুৱা মৈত্ৰয়ে। মহুৱা মৈত্ৰয়ে কয়, মই প্ৰশ্নৰ বিনিময়ত কোনো উপহাৰ গ্ৰহণ কৰা নাছিলোঁ। দৰ্শন হীৰানন্দিনী মোৰ খুব ঘনিষ্ঠ বন্ধু আছিল। 4 বছৰ পূৰ্বে মোৰ জন্মদিনত তেওঁ এখন স্কাৰ্প উপহাৰ হিচাপে দিছিল। এবাৰ মই এটা মেকআপ ছেট বিচাৰিছিলোঁ আৰু তেওঁ মোক এটা কাজল আৰু এটা লিপষ্টিক প্ৰদান কৰিছিল। উল্লেখ্য যে বিজেপি সাংসদ নিশিকান্ত দুবেই অনা অভিযোগৰ ভিত্তিত সংসদীয় এথিক্স কমিটিয়ে 2 নৱেম্বৰত তৃণমূল কংগ্ৰেছৰ সাংসদগৰাকীক কৰিছে তলব। News Desk Report, The CrossCurrent.